প্ৰথমতে মই মোৰ ইউটিউব চেনেলসকলকে স্বাগতম জনাইছোঁ আৰু আজি আমি এই ভিডিঅ'টোত ডিটাৰমিনাৰৰ বিষয়ে আলোচনা কৰিম আজি আমি আলোচনা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে আজি আমি আলোচনা কৰিম ডিটাৰমিনাৰ মানে কি বা অন্যান্য এক্সামসমূহ এইচ এছ এল চি বা অন্যান্য এক্সামসমূহত আহি থকা যিবিলাক ডিটাৰ্মিনাৰ সেই ডিটাৰ্মিনাৰবিলাকৰ ব্যৱহাৰৰ বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণৰূপে আজি আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো বিশেষ ইম্পৰ্টেণ্ট হ'ব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু যদি তোমালোকে ভিডিঅ'টো স্কিপ কৰি কৰি চোৱা তেন্তে সকলোখিনি নিয়ম তোমালোকে ভালদৰে বুজি নাপাবা গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ অনুগ্ৰহ কৰি শেষলৈকে চাবা তেতিয়া তোমালোকে সকলোখিনি ৰুল ভালদৰে বুজি পাবা আৰু ইয়াৰ আগতে যদি তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা নটিফিকেশ্যন বিলটো টুপি ৰাখিবলৈ নাপাহৰিবা যাতে মই আপলোড কৰা সকলো ধৰণৰ ইডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে লাভ কৰা আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ গতিকে প্ৰথম চাওঁ ডিটাৰমিনাৰ মানে কি আৰু ইয়াৰ পিছত চাম আমি ইংৰাজীত ব্যৱহাৰ হোৱা ডিটাৰমিনাৰসমূহ আৰু ইয়াৰ সঠিক ব্যৱহাৰৰ বিষয়ে আমি আলোচনা কৰিম গতিকে প্ৰথম আমি চাওঁ ডিটাৰ্মিনাৰ মানে কি অসমীয়া ভাষাত বহুত অলপ সামান্য টো জনী আদি কিছুমান নিৰ্দিষ্টবাচক শব্দ ব্যৱহাৰ কৰা হয় যিবিলাক শব্দই কোনো এটা বস্তুৰ সংখ্যা বা পৰিমাণক বুজায় যেনে বহুত বুলি ক'লে কোনো এটা বস্তুৰ সংখ্যা বা পৰিমাণক বুজাইছে গতিকে অলপ বুলি ক'লেও ঠিক একেধৰণে কোনো এটা বস্তুৰ সংখ্যা বা পৰিমাণক বুজাইছে বা ঠিক একেধৰণে টুজনজনী আদিও এনেধৰণে কোনো এটা বস্তুৰ সংখ্যা বা পৰিমাণক নিৰ্দিষ্টকৈ বুজাইছে গতিকে আমি এনেধৰণে বহুত অলপ সামান্য টু জনজনী আদি কিছুমান নিৰ্দিষ্টবাচক শব্দ আমি অসমীয়াত ব্যৱহাৰ কৰোঁ আৰু এই যিবিলাক শব্দ এই শব্দবিলাক কি কাৰণে ব্যৱহাৰ কৰা হয় কোনো এটা বস্তুৰ পৰিমাণক বুজাবৰ কাৰণে বা কোনো এটা বস্তুৰ সংখ্যাক নিৰ্দিষ্টকৈ বুজাবৰ কাৰণে আমি অসমীয়াত এই শব্দবোৰ ব্যৱহাৰ কৰোঁ আৰু এই শব্দবোৰকে ইংৰাজীত কোৱা হয় ডিটাৰ্মিনাৰ অৰ্থাৎ ডিটাৰ্মিনাৰ মানে কি কোনো এটা বস্তুৰ সংখ্যা বা পৰিমাণক যিবিলাক শব্দই নিৰ্দিষ্ট কৰি দিয়ে সেই নিৰ্দিষ্ট বাচক শব্দবিলাকে আমি কি বুলি ক'ব পাৰোঁ ইংৰাজীত ডিটাৰ্মিনাৰ বুলি কোৱা হয় যেনে ইয়াত বহুত মানুহ আছে এই বাক্যটোত যদি আমি পৰিমাণটো চাওঁ কিমান মানুহ আছে বহুত গতিকে ইয়াত বহুতটো হ'ব ডিটাৰ্মিনাৰ কাৰণটো কি কাৰণ বহুতটোৱে মানুহৰ সংখ্যা বা পৰিমাণটোক নিৰ্দিষ্টকৈ বুজাই দিছে গতিকে বহুতটো হ'ব ইয়াত ডিটাৰ্মিনাৰ সাধাৰণতে পৰীক্ষাত আহি থকা ইংৰাজীৰ ডিটাৰমিনাৰসমূহ হ'ল মাছ মেনি মোৰ ভেৰী লিটুল এ লিটুল দ্যা লিটুল ফিউ এ ফিউ দ্য ফিউ চাম এনি ইছ এভৰি ইত্যাদি এইবিলাক সাধাৰণতে এইবিলাক ডিটাৰমিনাৰ সাধাৰণতে পৰীক্ষাত সচৰাচৰ আহি থাকে গতিকে আজি আমি এই ডিটাৰমিনাৰকেইটাৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিম আৰু প্ৰথম আমি আলোচনা কৰিম মাছ মেনি আৰু মোৰৰ ব্যৱহাৰৰ বিষয়ে আৰু মাছ মেনি আৰু মোৰৰ যিটো অৰ্থ সেই অৰ্থটো হ'ল বহুত বহুত বুজাবৰ কাৰণে আমি মাছ মেনি আৰু মোৰ ব্যৱহাৰ কৰোঁ কিন্তু মাছ মেনি আৰু মোৰৰ ব্যৱহাৰৰ পাৰ্থক্য আছে গতিকে আমি সেই পাৰ্থক্যটো চাওঁ মাছ প্ৰথমতে আমি চাওঁ মাছৰ ব্যৱহাৰ মাছটো আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ আনকাউণ্টেবল নাউনৰ আগত বহুত বুজাবলৈ মাছ ব্যৱহাৰ কৰা হয় অৰ্থাৎ আনকাউণ্টেবল নাউন যিটো আমি গণনা কৰিব নোৱাৰোঁ এটা দুটাকৈ যিটো আমি গণনা কৰিব নোৱাৰোঁ সেইটোকে আনকাউণ্টেবল নাউন বুলি কোৱা হয় আৰু সেই আনকাউণ্টেবল নাউনৰ আগত বহুত পৰিমাণ বুজাবলৈ বহুত বুজাবলৈ আমি মাছ ব্যৱহাৰ কৰোঁ যেনে দেয়াৰ ইজ মাছ চুগাৰ ইন দ্য পট অৰ্থাৎ ছুগাৰ চুগাৰ মানে হ'ল চেনি গতিকে চেনীটো আমি এটা দুটাকৈ হিচাপ কৰিব নোৱাৰোঁ গতিকে বা চেনীটো এটা দুটাকৈ হিচাপ কৰা নহয় গতিকে এইটো আনকাউণ্টেবল নাউনৰ ধৰা হয় গতিকে ছুগাৰটো আনকাউণ্টেবল নাউন গতিকে ইয়াৰ আগত বহুত পৰিমাণ বুজাবৰ কাৰণে মাছ ব্যৱহাৰ কৰা হৈছে মাছ চুগাৰ অৰ্থাৎ বহুত চেনী গতিকে চেনিটো আমি এটা দুটাকৈ হিচাপ কৰিব নোৱাৰোঁ কাৰণে এইটো আনকাউণ্টেবুল নাউনৰ ধৰা হৈছে আৰু সেইটো বহুত পৰিমাণ বুজাবৰ কাৰণে আনকাউণ্টেবল নাউনৰ বহুত পৰিমাণ বুজাবৰ কাৰণে ইয়াৰ আগত আমি মাছ ব্যৱহাৰ কৰিব লাগে গতিকে মাছ চুগাৰ বহুত চেনি দেয়াৰ ইজ মাছ চুগাৰ ইন দ্য পট পট মানে হ'ল পাত্ৰ অৰ্থাৎ পাত্ৰটোত বহুত চেনী আছে বা যথেষ্ট চেনি আছে ইয়াৰ পিছত আছে মেনীৰ ব্যৱহাৰ মেনিটো আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ কাউণ্টেবল নাউনৰ আগত বহুত বুজাবলৈ মেনি ব্যৱহাৰ কৰা হয় অৰ্থাৎ মাছটো আমি আনকাউণ্টেবল নাওনৰ আগত বহুত বুজাবৰ কাৰণে ব্যৱহাৰ কৰোঁ আৰু কাউণ্টেবল নাউনৰ আগত বহুত বুজাবৰ কাৰণে আমি কি ব্যৱহাৰ কৰিব লাগিব মেনি অৰ্থাৎ যিটো আমি কাউণ্ট কৰিব পাৰোঁ যিটো এটা এটাকৈ আমি গণনা কৰিব পাৰোঁ তাৰ আগত বহুত পৰিমাণ বুজাবৰ কাৰণে আমি মেনি ব্যৱহাৰ কৰিব লাগে যেনে দেয়াৰ আৰ মেনি এপেলছ ইন দ্য পট অৰ্থাৎ পাত্ৰটোত বহুত আপেল আছে গতিকে আপেলটো আমি এটা এটাকৈ হিচাপ কৰিব পাৰোঁ গতিকে এইটো কাউণ্টেবল ন গতিকে ইয়াৰ আগত যদি আমি মেনি ব্যৱহাৰ কৰোঁ তেতিয়া বহুত আপেলবোৰ যাব গতিকে ইয়াৰ আগত আগতে আমি মাছ ব্যৱহাৰ কৰিব নোৱাৰোঁ কাৰণ আপেলটো আমি এটা দুটাকৈ হিচাপ কৰিব পাৰোঁ গতিকে ইয়াৰ আগত মেনি ব্যৱহাৰ হৈছে গতিকে দেৰ আৰ মেনী আপেলচ ইন দ্য পট অৰ্থাৎ পাত্ৰটোত বহুত আপেল আছে গতিকে আমি দুটামান কৰি চাওঁ আই ৰিচিভ দেছ হেল্প ফ্ৰম দিছ ইউটিউব চেনেল গতিকে ইয়াত আমি হেল্পৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে হেল্প গতিকে আমি ইয়াত চাব লাগিব যে হেল্পটো আমি হিচাপ কৰিব পাৰোঁ নাই হেল্পটো আমি গণনা কৰিব পাৰোঁ পাৰোঁনে নোৱাৰোঁ হেল্প মানে হ'ল সহায় গতিকে সহায়টো আমি এটা দুটাকৈ গণনা কৰিব পাৰোঁ নে নোৱাৰোঁ বা সহায়টো আমি এটা দুটাকৈ গণনা কৰোঁ নে নকৰোঁ গতিকে সহায়টো আমি এটা দুটাকৈ গণনা নকৰোঁ বা এটা দুটাকৈ আমি গণনা কৰিব নোৱাৰোঁ গতিকে হেল্পটো হ'ল আনকাউণ্টেবল নাউন গতিকে আমি ইয়াৰ আগত পাই আহিছিলোঁ যে আনকাউণ্টেবল নাউনৰ আগত বহুত বুজাবৰ কাৰণে মাছ ব্যৱহাৰ কৰা হয় গতিকে এইটো হ'ব মাছ হেল্প আই ৰিচিভ মাছ হেল্প ফ্ৰম দিছ ইউটিউব চেনেল অৰ্থাৎ মই এই ইউটিউব চেনেলটোৰ পৰা যথেষ্ট বা বহুত সহায় লাভ কৰিছোঁ আৰু তোমালোকে মোৰ এই চেনেলটোৰ দ্বাৰা তোমালোকে উপকৃত হৈছে নে নাই তোমালোকে নিজে গম পাবা আৰু যদি তোমালোকে উপকৃত হৈছোঁ বুলি ভাবিছা তেন্তে এই ভিডিঅ'টোৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা আৰু যিসকল ষ্টুডেণ্টে মোৰ ভিডিঅ'সমূহ সম্পূৰ্ণকৈ চাই স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ প্ৰত্যেকটো ভিডিঅ' সম্পূৰ্ণকৈ চাই সেই ষ্টুডেণ্টসকল যথেষ্ট উপকৃত হৈছে বুলি মই ভাবিছোঁ আৰু গতিকে তোমালোকেও ভিডিঅ'সমূহ সম্পূৰ্ণৰূপে আৰু শেষলৈকে চাবা গ্ৰামাৰৰ কিছুমান এক্সেপশ্যনেল ৰুল থাকে এক্সেপশ্যনেল ৰুল মানে হ'ল কিছুমান ব্যতিক্ৰমী নিয়ম থাকে ব্যতিক্ৰম মানে হ'ল যিটো নিয়মৰ বাহিৰত গতিকে সেই ব্যতিক্ৰমী যিবিলাক ৰুল আছে সেই ব্যতিক্ৰমী ৰোলবিলাক তোমালোকে গতিকে সম্পূৰ্ণৰূপে নাচালে ভালদৰে বুজি নাপাবা গতিকে তোমালোকে ভিডিঅ'সমূহ সম্পূৰ্ণকৈ চাবা আৰু সম্পূৰ্ণকৈ চালে তোমালোকে অতি সুন্দৰকৈ ভালদৰে বুজি পাবা গতিকে এইটো হ'ব আই ৰিচিভ মাছ হেল্প ফ্ৰম দিছ ইউটিউব চেনেল গতিকে হেল্পটো আমি হিচাপ কৰিব নোৱাৰোঁ গতিকে এইটো আগত আমি মাছ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হেল্পটো আনকাউণ্টেবল গতিকে ইয়াৰ আগত আমি মাছ ব্যৱহাৰ কৰিব লাগিব ইয়াৰ পিছত আছে আই হেভ ডেছ ফ্ৰেণ্ডছ মাছ মেনি গতিকে মাছ আৰু মেনি ব্যৱহাৰ কৰিব লাগে ফ্ৰেণ্ডছ মানে হ'ল বন্ধু গতিকে বন্ধুটো আমি এজন দুজনকৈ হিচাপ কৰিব পাৰোঁ নোৱাৰোঁ পাৰোঁ বন্ধুটো আমি এজন দুজনকৈ হিচাপ কৰিব পাৰোঁ গতিকে ফ্ৰেণ্ডছটো হ'ল এইটো কাউণ্টেবল ডাউন গতিকে কাউণ্টেবল নাউন যিটো আমি গণনা কৰিব পাৰোঁ তাৰ আগত আমি বহুত পৰিমাণ বুজাবৰ কাৰণে কি ব্যৱহাৰ কৰিব লাগিব মেনি গতিকে আই হেভ মেনী ফ্ৰেণ্ডছ গতিকে মোৰ বহুত বন্ধু আছে আই হেভ মেনী ফ্ৰেণ্ডছ ইয়াৰ পিছত আছে আই গট ডেছ এনকুৱাৰেজমেণ্ট ফ্ৰম মাই পেৰেণ্টছ এতিয়া আমি এনকুৱাৰেজমেণ্টৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে এনকুৱাৰেজমেণ্টৰ আগত আমি বঢ়াব লাগে গতিকে আমি জানিব লাগিব যে এনকুৱাৰেজমেণ্ট মানে কি এনকাৰেজমেণ্ট মানে হ'ল এনকাৰেজমেণ্ট মানে হ'ল উৎসাহ গতিকে উৎসাহটো আমি গণনা কৰিব পাৰোঁনে নোৱাৰোঁ উৎসাহটো আমি গণনা কৰিব নোৱাৰোঁ এটা এটাকৈ আমি গণনা কৰিব নোৱাৰোঁ গতিকে সেইটো তাৰ আগত আমি কি ব্যৱহাৰ কৰিব লাগিব এইটো গতিকে উৎসাহটো আমি গণনা কৰিব নোৱাৰোঁ মানে এইটো আনকাউণ্টেবল নাউন গতিকে আনকাউণ্টেবল নাউনৰ আগত আমি বহুত বুজাবৰ কাৰণে এইটো কি ব্যৱহাৰ কৰিব লাগিব মাছ গতিকে এইটো হ'ব আই গট মাছ এনকুৱাৰেজমেণ্ট ফ্ৰম মাই পেৰেণ্টছ অৰ্থাৎ মই মোৰ মা দেউতাৰ পৰা বহুত উৎসাহ লাভ কৰিছিলোঁ মই মোৰ মা দেউতাৰ পৰা যথেষ্ট বা বহুত উৎসাহ লাভ কৰিছিলোঁ আকৌ যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰী থাকে তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব লাগিব মোৰ ডিটাৰমিনাৰ ব্যৱহাৰ কৰিব লাগিব যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰী থাকে তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব লাগিব আৰু যিকোনো এটা বাক্য কম্পাৰেটিভ ডিগ্ৰীত আছেনে নাই আমি কেনেধৰণে গম পাম বাক্যটোত যদি ডেন থাকে টি এইচ এ এন ডেন থাকিলে আমি গম পাম যে সেই বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে তুলনা বুজাইছে বাক্যটো তুলনামূলক বাক্য বা বাক্যটোৰ তুলনা বুজাইছে তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে আই ৰিচিভ দেছ হেল্প ফ্ৰম মাই টিচাৰ টিচাৰ্চ দেন মাই পেৰেণ্টছ গতিকে এই বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে কম্পাৰেটিভ ডিগ্ৰীত থকাৰ কাৰণে আমি হেল্পৰ আগত মোৰ ব্যৱহাৰ কৰিব লাগিব ইয়াৰ আগত আমি মাছ ব্যৱহাৰ কৰিব নোৱাৰোঁ গতিকে আই ৰিচিভ মোৰ হেল্প ফ্ৰম মাই টিচাৰ্ছ দেন মাই পেৰেণ্টছ কিন্তু কিছুমান বাক্য কম্পাৰেটিভ ডিগ্ৰীত থাকিলেও তাত আমি মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ তাত আমি মাস্ক ব্যৱহাৰ কৰিব লাগিব গতিকে এই এনেধৰণৰ যিবিলাক নিয়ম এনেধৰণৰ নিয়মবিলাকেই হ'ল বা এনেধৰণৰ ৰুলবিলাকেই হ'ল এক্সেপশ্যনেল ৰুল ব্যতিক্ৰমী ধৰ্ম বা ব্যতিক্ৰমী নিয়ম গতিকে আমি সেই ব্যতিক্ৰমী নিয়মসমূহ মনত ৰাখিব লাগিব ইয়াৰ আগত আমি পাই আহিছিলোঁ যে যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকে তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াত আমি পালোঁ যে কিছুমান বাক্যত আমি কম বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকিলেও আমি মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ মাস্ক ব্যৱহাৰ কৰিব লাগিব গতিকে কেনেধৰণৰ বাক্যত কেনেধৰণৰ বাক্য কম্পাৰেটিভ ডিগ্ৰীত থাকিলেও আমি মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ বা মাস্ক ব্যৱহাৰ কৰিব লাগিব সেই নিয়মটো আমি মনত ৰাখিব লাগিব গতিকে এনেধৰণৰ যিবিলাক এক্সেপশ্যনেল ৰুল আছে সেই এক্সেপশ্যনেল ৰুলসমূহ আমি মনত ৰাখিব লাগিব যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰী থাকে আৰু যাৰ আগত আমি ডিটাৰ্মিনাৰটো ব্যৱহাৰ কৰিব লাগে সেই এডজেক্টিভ বা এডভাৰ্বটো যদি কম্পাৰটিভত থাকে তেতিয়া আমি তাৰ আগত মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়া তাৰ আগত আমি মাছ ব্যৱহাৰ কৰিব লাগিব যেনে হিজ ডেছ অ'ল্ডাৰ দেন হিজ ৱাইফ আৰু এই বাক্যটো ডেন আছে গতিকে আমি গম পালোঁ যে এই বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে এতিয়া আমি চাব লাগিব কাৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিব লাগে অ'ল্ডাৰ গতিকে আমি চাব লাগিব অল্ডাৰটো কম্পাৰেটিভ ডিগ্ৰীত আছে নেকি গতিকে অল্ডাৰটো কম্পাৰেটিভ ডিগ্ৰীত আছে আমি জানো যে ডিগ্ৰী তিনিটা পজিটিভ কম্পাৰেটিভ আৰু ছুপাৰেটিভ গতিকে অ'ল্ডৰ যিটো কম্পাৰেটিভ ডিগ্ৰী সেইটো হ'ল অ'ল্ডাৰ গতিকে অল্ডাৰটো কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে বাক্যটোও কম্পাৰেটিভ ডিগ্ৰীত আছে আৰু যাৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিম সেইটোও কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে আমি তাৰ আগত মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়া আমি তাৰ আগত মাস্ক ব্যৱহাৰ কৰিব লাগিব আৰু যাৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিব লাগে সেইটো কম্পাৰেটিভ ডিগ্ৰীত আছেনে নাই কেনেধৰণে গম পাম আৰু সাধাৰণতে কম্পাৰটিভ ডিগ্ৰীত থাকিলে ই আৰ লাগি থাকে অ'ল্ডৰ পিছত ই আৰ লাগি আছে অ'ল্ডাৰ গতিকে সাধাৰণতে এডজেক্টিভ বা এডভাৰ্ভসমূহ কম্পাৰটিভ ডিগ্ৰীত থাকিলে তাৰপিছত ই আৰ বা আই ই আৰ লাগি থাকে তেতিয়া আমি গম পাম যে সেইটো কম্পাৰটিভ ডিগ্ৰীত আছে গতিকে তাৰ আগত আমি ব্যৱহাৰ কৰিবলগীয়া হ'লে মাছ ব্যৱহাৰ কৰিব লাগিব অৰ্থাৎ যদি বাক্যটোও কম্পাৰেটিভ ডিগ্ৰীত থাকে গতিকে বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে বুলি কেনেধৰণে গম পাম দেন থাকিব গতিকে যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকে আৰু যাৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিব লাগে সেইটোও যদি কম্পাৰেটিভ ডিগ্ৰীত থাকে তেতিয়া আমি মাছ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হ'ব হি ইজ মাছ অ'ল্ডাৰ দেন হিজ ৱাইফ ইয়াত আকৌ মোৰ ব্যৱহাৰ কৰিলে ভুল হ'ব হি ইজ মোৰ অ'ল্ডাৰ বুলি ক'লে ভুল হ'ব হি ইজ মাছ অ'ল্ডাৰ দেন হিজ ৱাইফ ঠিক একেধৰণে হি ইজ ডেছ হেপিয়াৰ দেন হিজ ৱাইফ গতিকে এই বাক্যটো ডেন আছে গতিকে বাক্যটো কম্পাৰেটিভ ডিগ্ৰীট আছে এতিয়া আমি চাব লাগিব যাৰ আগত ব্যৱহাৰ কৰিম সেইটো কম্পাৰেটিভ ডিগ্ৰীট আছে নেকি গতিকে হেপিয়াৰৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে হেপিয়াৰ ইয়াৰ আই ইয়াৰ লাগি আছে অৰ্থাৎ আমি গম পালোঁ যে এইটো কম্পাৰেটিভ ডিগিট আছে হেপিৰ যিটো কম্পাৰেটিভ ডিগ্ৰীটো হ'ল হেপিয়াৰ গতিকে হেপিয়াৰটো কম্পাৰেটিভ ডিগ্ৰীট আছে আৰু বাক্যটোও কম্পাৰেটিভ ডিগ্ৰীট আছে গতিকে আমি মোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়া আমি মাছ ব্যৱহাৰ কৰিব লাগিব হি ইজ মাছ হেপিয়াৰ দেন হিজ ৱাইফ ইয়াৰ পিছত আছে আই গট ডেছ এনকুৱাৰেছমেন ফ্ৰম মাই পেৰেণ্টছ ডেন মাই টিচাৰ্ছ গতিকে এই বাক্যটো ডেন আছে গতিকে ডেন থকা মানে এই বাক্যটো কিহত আছে কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে আমি চাব লাগে যে যাৰ আগত আমি ডিটাৰ্মিনাৰটো ব্যৱহাৰ কৰিম সেইটো কম্পাৰেটিভ ডিগ্ৰীত আছে নেকি গতিকে এনকুৱাৰেজমেন গতিকে এনকুৱাৰেচমেনটো কম্পাৰেটিভ ডিগ্ৰীত আছে নাই গতিকে এনকুৱাৰেজমেনটো কম্পাৰেটিভ ডিগ্ৰীত নাই এইটো কম্পাৰেটিভত নাই গতিকে এনকুৱাৰেজমেণ্টৰ কোনো কম্পাৰেটিভ ডিগ্ৰী নাই গতিকে এনকুৱাৰেজমেণ্টটো কম্পাৰেটিভ ডিগ্ৰীত নাই গতিকে কেৱল বাক্যটোহে কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে তেতিয়া তাৰ আগত আমি মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে এই বাক্যটোত আমি এনকুৱাৰেজমেণ্টৰ আগত মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হ'ব আই গট মোৰ এনকুৱাৰেজমেণ্ট ফ্ৰম মাই পেৰেণ্টছ দেন মাই টিচাৰ্ছ ইয়াৰ পিছত চাওঁ আমি ভেৰিটো ক'ত ব্যৱহাৰ কৰিব পাৰোঁ ভেৰিটো আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ সুখ দুখ অৱস্থা ধনী দুখীয়া ওখ চাপৰ ভাল বেয়া সৰু ডাঙৰ আচৰিত ধুনীয়া কুটচিত আদিৰ লগত আমি ভেৰি ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াতে মনত ৰাখিব লাগিব বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকিলে ভেৰি ব্যৱহাৰ নহয় বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকিলে কি ব্যৱহাৰ হয় হয় মাছ ব্যৱহাৰ হ'ব নহয় মোৰ ব্যৱহাৰ হ'ব গতিকে আমি ইয়াৰ আগততো আলোচনা কৰি আহিলোঁ কেতিয়া মাছ ব্যৱহাৰ হয় কেতিয়া মোৰ ব্যৱহাৰ হয় গতিকে কম্পাৰেটিভ ডিগ্ৰীত থাকিলে ভেৰি ব্যৱহাৰ কৰিব নোৱাৰোঁ যেনে হি ইজ প'ৰ গতিকে মাছ আৰু ভেৰি ব্যৱহাৰ কৰিবলৈ দি আছে গতিকে এইটো আমি ভেৰি প'ৰ লিখিব লাগিব হি ইজ ভেৰী প'ৰ হি ইজ মাছ পুৱ নহয় গতিকে ইয়াত দুখীয়া কথা বুজাইছে গতিকে হি ইজ ভেৰি প'ৰ পৰৰ লগত কি ব্যৱহাৰ হ'ব ভেৰি হি ইজ ভেৰি উইক যেনে হি ইজ ভেৰি ষ্ট্ৰং হি ৱাজ ভেৰি এংগ্ৰী চি ইজ ভেৰি বিউটিফুল গতিকে এংগ্ৰীৰ আগত ভেৰি হ'ব বিউটিফুলৰ আগত ভেৰি ব্যৱহাৰ হ'ব হেপীৰ লগত ভেৰি ব্যৱহাৰ হ'ব স্মল বিগ এইবিলাকৰ আগত ভেৰি ব্যৱহাৰ হ'ব ৱণ্ডাৰফুল বুলি ক'লে ভেৰি হ'ব ইম্পৰ্টেণ্ট ভেৰি হ'ব বা হট সৎ হ'লে ইয়াৰ আগত ভেৰি ব্যৱহাৰ হ'ব গতিকে সৎ কুল এইবিলাকৰ লগত ভেৰি ব্যৱহাৰ হ'ব কিন্তু যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকে তেতিয়া আমি ভেৰি বা মেনি ব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়া আমি মাছ বা মোৰ ব্যৱহাৰ কৰিব লাগিব যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকে আৰু যাৰ আগত আমি ব্যৱহাৰ কৰিম সেইটো যদি কম্পাৰেটিভত থাকে তেতিয়া আমি মাস্ক ব্যৱহাৰ কৰিম আকৌ যদি কেৱল বাক্যটোহে কম্পাৰেটিভ ডিগ্ৰীত থাকে তেতিয়া আমি মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটোত মাছ ব্যৱহাৰ হ'ব কাৰণ এইটো বাক্যটোও কম্পাৰেটিভ ডিগ্ৰীত আছে আৰু হেপিয়াৰটোও কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে হেপিয়াৰৰ আগত আমি মাছ ব্যৱহাৰ কৰিব লাগিব গতিকে হি ইজ মাছ হেপিয়াৰ দেন হিজ ব্ৰাডাৰ ইয়াৰ পিছত আছে চি ইজ ডেছ বিউটিফুল দেন হাৰ ছিষ্টাৰ আৰু এই বাক্যটো দেন আছে গতিকে এই বাক্যটো কিহত আছে কম্পাৰেটিভ ডিগীত আছে চি ইজ ডেছ বিউটিফুল ডেন হাৰ ছিষ্টাৰ গতিকে এই বাক্যটো কম্পাৰেটিভ ডিগীত আছে এতিয়া আমি চাব লাগিব কাৰ আগত ব্যৱহাৰ কৰিব লাগে বিউটিফুল গতিকে বিউটিফুলটো কম্পাৰেটিভ ডিগ্ৰীত আছে নেকি নাই গতিকে বিউটিফুলটো কম্পাৰেটিভ ডিগ্ৰীত নাই গতিকে ইয়াৰ আগত আমি মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে চি ইজ মোৰ বিউটিফুল ডেন হাৰ ছিষ্টাৰ কিন্তু বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত নাথাকিলে আমি বিউটিফুলৰ আগত ভেৰি ব্যৱহাৰ কৰিব লাগিব চি ইজ ভেৰি বিউটিফুল গতিকে বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত থাকিলে আমি বিউটিফুলৰ লগত বা বিউটিফুলৰ আগত আমি মোৰ ব্যৱহাৰ কৰিব লাগে যদি বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত নাথাকে তেতিয়া আমি বিউটিফুলৰ আগত ভেৰি ব্যৱহাৰ কৰিব লাগে চি ইজ ভেৰী বিউটিফুল বা ওপৰৰ বাক্যটোত চি ইজ মোৰ বিউটিফুল দেন হাৰ ছিষ্টাৰ ইয়াৰ পিছত আছে দ্য টিচাৰ গেভাছ ডেছ ইউজফুল এডভাইচ আৰু ইউজফুল এডভাইচ এডভাইচ মানে হ'ল উপদেশ আৰু এডভাইচটো আনকাউণ্টেবল নাউনত ধৰা হয় সাধাৰণতে এডভাইচটো আনকাউণ্টেবল নাউনত ধৰা হয় গতিকে ইয়াৰ আগত মাছ ব্যৱহাৰ হ'ব গতিকে আমি জানো যে আনকাউণ্টেবল নাউনৰ আগত বহুত বুজাবৰ কাৰণে মাছ ব্যৱহাৰ কৰা হয় গতিকে দ্য টিছাৰ গেভাছ মাছ ইউজফুল এডভাইচ ইয়াৰ পিছত আছে মাই ফাদাৰ গেভ মি ডেছ ইউজফুল এডভাইচ দেন মাই মাডাৰ গতিকে এই বাক্যটো ডেন আছে গতিকে ডেন থকা মানে এই বাক্যটো কম্পাৰেটিভ ডিগ্ৰীত আছে গতিকে কম্পাৰেটিভ ডিগ্ৰীত থকাৰ কাৰণে আমি মোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে মাই ফাডাৰ গেভ মি মোৰ ইউজফুল এডভাইচ দেন মাই মাডাৰ ইয়াৰ পিছত আছে ছামৰ ব্যৱহাৰ কিছুসংখ্যক বা কিছু পৰিমাণ বুজাবলৈ কাউণ্টেবল আৰু আনকাউণ্টেবল নাওনৰ আগত ছাম ব্যৱহাৰ কৰা হয় অৰ্থাৎ আমি চামটো কাউণ্টেবল আৰু আনকাউণ্টেবল দুইটা নাওনৰ লগতে আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ছামৰ অৰ্থ হ'ল কিছুসংখ্যক বা কিছু পৰিমাণ গিভ মি ছাম ৱাটাৰ অৰ্থাৎ মোক অলপমান পানী দিয়া গতিকে ৱাটাৰটো হ'ল আনকাউণ্টেবল গতিকে ইয়াৰ আগতো আমি ছাম ব্যৱহাৰ কৰিব পাৰোঁ গিভ মি ছাম ৱাটাৰ মোক অলপ পানী দিয়া গতিকে ছাম বয়জ কেম হেয়াৰ অৰ্থাৎ বয়টো আমি হিচাপ কৰিব পাৰোঁ ল'ৰাটো আমি হিচাপ কৰিব পাৰোঁ এজন দুজনকৈ গতিকে বয়টো হ'ল কাউণ্টেবল নাউন গতিকে ইয়াৰ আগতো ছাম ব্যৱহাৰ কৰা হৈছে গতিকে ছাম বয়জ কেম হিয়াৰ অৰ্থাৎ কেইজনমান ল'ৰা ইয়ালৈ আহিছিল ইয়াৰ পিছত আছে এনি এনিৰ ব্যৱহাৰ বাক্যটো যদি ইণ্ট্ৰ'গেটিভ চেণ্টেন্সৰ হয় বা বাক্যটো যদি নিগেটিভ হয় তেতিয়া আমি এনি ব্যৱহাৰ কৰিব লাগিব এনি ডিটাৰ্মিনাৰ ব্যৱহাৰ কৰিব লাগিব তেতিয়া আমি বাক্যটোত বেলেগ ডিটাৰমিনাৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ যেনে ডু ইউ হেভ ডেট ছিষ্টাৰ গতিকে এই বাক্যটো ইণ্ট্ৰ'গেটিভত আছে অৰ্থাৎ প্ৰশ্নবোধক আৰু ইণ্ট্ৰগেটিভ চেণ্টেন্সৰ পিছফালে কুৱেশ্যন মাৰ্ক এটা থাকিব বা প্ৰশ্নবোধক চিন এটা থাকিব তেতিয়া আমি গম পাম যে সেই বাক্যটো ইণ্ট্ৰগেটিভত আছে গতিকে তাত আমি এনি ব্যৱহাৰ কৰিব লাগিব এনি ডিটাৰ্মিনাৰ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হ'ব ডু ইউ হেভ এনি ছিষ্টাৰ ঠিক একেধৰণে বাক্যটো যদি নিগেটিভ হয় তেতিয়াও আমি এনি ব্যৱহাৰ কৰিব লাগিব আই কেন নট গিভ ইউ বা আই কেন গিভ ইউ ডেছ বুক গতিকে এইটো এনি বুক হ'ব আই কেন গিভ ইউ এনি বুক গতিকে ইয়াত নট আছে নট থকাৰ কাৰণে এইটো নিগেটিভত আছে গতিকে আমি এই বাক্যটোত এনি ডিটাৰ্মিনাৰ ব্যৱহাৰ কৰিব লাগিব ইয়াৰ পিছত আহিলে ফিউ আৰু লিটুলৰ ব্যৱহাৰ ফিউ বা লিটুলৰ ব্যৱহাৰ অলপ সংখ্যক বা অলপ পৰিমাণ বুজাবলৈ কাউণ্টেবল নাউনৰ আগত ফিউ আৰু আনকাউণ্টেবল নাউনৰ আগত লিটুল ব্যৱহাৰ কৰা হয় আৰু ফিউ আৰু লিটুলৰ প্ৰত্যেকৰে তিনিটাকৈ ভাগ আছে গতিকে ফিউ ভাগকেইটা হ'ল ফিউ এ ফিউ দা ফিউ আৰু লিটুলৰ ভাগকেইটা হ'ল লিটুল এ লিটুল আৰু দা লিটুল আৰু ফিউৰ যিকেইটা ভাগ ফিউ এ ফিউ দ্যা ফিউ এইকেইটা আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ কাউণ্টেবল নাউনৰ আগত আৰু লিটুলৰ যিকেইটা ভাগ এই ভাগকেইটা আমি আনকাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আমি প্ৰথম চাওঁ ফিউৰ ব্যৱহাৰ ফিউ ভাগকেইটাৰ ব্যৱহাৰ গতিকে প্ৰথম আছে ফিউ কাউণ্টেবল নাউনৰ আগত প্ৰায় নথকা বুজাবলৈ ফিউ ব্যৱহাৰ কৰা হয় অৰ্থাৎ ফিউটো প্ৰায় আমি নিগেটিভ অৰ্থত ব্যৱহাৰ কৰিব পাৰোঁ কাউণ্টেবল নাউনৰ যিবিলাক আমি গণনা কৰিব পাৰোঁ সেই কাউণ্টেবল নাউনৰ আগত প্ৰায় নথকা বুজাবলৈ আছে কিন্তু প্ৰয়োজনতকৈ খুব কম গতিকে খুব কম সংখ্যক বুজাবৰ কাৰণে আমি প্ৰায় নথকা বুজাবৰ কাৰণে আমি ফিউ ব্যৱহাৰ কৰোঁ গতিকে কাউণ্টেবল ডাউনৰ আগত প্ৰায় নথকা বুজাবলৈ ফিউ ব্যৱহাৰ কৰা হয় যেনে আই হেভ ফিউ ফ্ৰেণ্ডছ গতিকে এই বাক্যটোৰ অৰ্থ হ'ব আই হেভ ফিউ ফ্ৰেণ্ডছ এই বাক্যটোৰ অৰ্থ হ'ব মোৰ বন্ধু প্ৰায় নায়েই অৰ্থাৎ আছে কিন্তু অতি কম সংখ্যক ইয়াৰ পিছত আহিলে এই ফিউ কিছুসংখ্যক বুজাবলৈ কাউণ্টেবল নাউনৰ আগত এ ফিউ ব্যৱহাৰ কৰা হয় অৰ্থাৎ কিছুসংখ্যক বুজাবলৈ আমি এ ফিউ ব্যৱহাৰ কৰোঁ কাউণ্টেবল নাউনৰ আগত আমি এ ফিউ ব্যৱহাৰ কৰোঁ গতিকে ফিউতকৈ অলপ বেছি গতিকে ফিউটোৱে প্ৰায় নথকা বুজায় আৰু এ ফিউটোৱে কিছুসংখ্যক বুজায় গতিকে আই হেভ এ ফিউ ফ্ৰেণ্ডছ গতিকে এই বাক্যটোৰ অৰ্থ হ'ব মোৰ কিছুসংখ্যক বন্ধু আছে ইয়াৰ পিছত আহিলে দা ফিউ দ্য ফিউ ব্যৱহাৰ দ্যা ফিউটোৱে বহুত নুবুজায় কিন্তু থকা গোটেইখিনিকে বুজায় গতিকে থকা গোটেইখিনিক বুজাবলৈ কাউণ্টেবল নাউনৰ আগত দা ফিউ ব্যৱহাৰ কৰা হয় অৰ্থাৎ যদি থকা গোটেইখিনিকে বুজায় তেতিয়া আমি তাৰ আগত কাউণ্টেবল নাউনৰ আগত দা ফিউ ব্যৱহাৰ কৰিব লাগিব যেনে ডেছ ফ্ৰেণ্ডছ আই হেভ আৰ অনেষ্ট গতিকে এইটো হ'ব দা ফিউ ফ্ৰেণ্ডছ আই হেভ আৰ অনেষ্ট অৰ্থাৎ দ্যা ফিউ ফ্ৰেণ্ডছ আই হেভ আই হেভ মানে মোৰ থকা গতিকে ফ্ৰেঞ্চৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে ফ্ৰেঞ্চৰ পিছত আছে আই হেফ অৰ্থাৎ মোৰ থকা মোৰ থকা গোটেই বন্ধুখিনিকে বুজাইছে গতিকে দা ফিউ ফ্ৰেণ্ডছ আই হেভ অৰ্থাৎ মোৰ যিমানখিনি বন্ধু আছে গোটেই বন্ধুখিনিকে বুজাইছে আৰ অনেষ্ট অনেষ্ট মানে হ'ল ভদ্ৰ গতিকে মোৰ যিমানখিনি বন্ধু আছে গোটেইখিনি অনেষ্ট গোটেইখিনি ভদ্ৰ গতিকে থকা গোটেইখিনিক বুজাবৰ কাৰণে আমি কাউণ্টেবুল ৰাউনৰ আগত দা ফিউ ব্যৱহাৰ কৰিব লাগে আৰু যাৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিব লাগে তাৰপিছত যদি হেফ হেছ বা হেড থাকে তেতিয়া আমি গম পাম যে সেইটোৱে থকা গোটেইখিনিক বুজাইছে হেফ হেছ বা হেডৰ অৰ্থ হ'ল থকা গতিকে আই হেফ অৰ্থাৎ মোৰ থকা ডেছ ফ্ৰেণ্ডছ আই হেফ অৰ্থাৎ মোৰ থকা গতিকে এইটো হ'ব দা ফিউ ফ্ৰেণ্ডছ আই হেভ গতিকে মোৰ থকা গোটেই বন্ধুখিনিক বুজাইছে দা ফিউ ফ্ৰেণ্ডছ আই হেভ আৰ অনেষ্ট অৰ্থাৎ মোৰ যিমানখিনি বন্ধু আছে গোটেইখিনি অনেষ্ট ইয়াৰ পিছত আহিলে লিটুলৰ ব্যৱহাৰ আৰু লিটুলৰ ব্যৱহাৰকেইটা ফিউৰ ব্যৱহাৰৰ সৈতে প্ৰায় একেই কিন্তু ইয়াৰ পাৰ্থক্যটো হ'ল এই যিকেইটা লিটুলৰ ভাগ এই ভাগকেইটা আমি আনকাউণ্টেবুল নাউনৰ আগত ব্যৱহাৰ কৰিব লাগে আৰু ফিউৰ যিকেইটা ভাগ সেইকেইটা আমি কাউণ্টেবল নাউনৰ আগত ব্যৱহাৰ কৰিব পাৰোঁ গতিকে প্ৰথম আমি চাওঁ লিটুলৰ ব্যৱহাৰ আনকাউণ্টেবল নাউনৰ আগত প্ৰায় নথকা বুজাবলৈ লিটুল ব্যৱহাৰ কৰা হয় অৰ্থাৎ লিটুলটো আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ আনকাউণ্টেবল নাউনৰ আগত যিটো আমি গণনা কৰিব নোৱাৰোঁ সেই গণনা কৰিব নোৱাৰা নাওনৰ আগত প্ৰায় নথকা বুজাবলৈ আমি লিটুল ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ যেনে দেয়াৰ ইজ লিটুল ৱাটাৰ ইন দ্য জাক গতিকে ইয়াত আমি ৱাটাৰটো হিচাপ কৰিব নোৱাৰোঁ পানীটো আমি এটা দুটাকৈ গণনা কৰিব নোৱাৰোঁ গতিকে ইয়াৰ আগত আমি লিটুলৰ ভাগকেইটা ব্যৱহাৰ কৰিব লাগিব গতিকে ইয়াৰ আগত যদি আমি লিটুল ব্যৱহাৰ কৰোঁ যেনে দেয়াৰ ইজ লিটুল ৱাটাৰ ইন দ্য জাক অৰ্থাৎ জগটোত পানী প্ৰায় নায়েই অৰ্থাৎ জগটোত পানী আছে কিন্তু অতি কম প্ৰয়োজনতকৈ অতি কম খুব কম গতিকে প্ৰায় নায়েই আমি প্ৰায় নাই বুলিয়ে ক'ব পাৰোঁ গতিকে এইটো হ'ব দেয়াৰ ইজ লিটুল ৱাটাৰ ইন দ্য জাগ ইয়াৰ পিছত আছে এ লিটুল এ লিটুলৰ ব্যৱহাৰ আৰু আনকাউণ্টেবল নাউনৰ আগত অলপ পৰিমাণ বুজাবৰ কাৰণে আমি এ লিটুল ব্যৱহাৰ কৰিব পাৰোঁ লিটুলতকৈ অলপ বেছি গতিকে এইটো হ'ব এ লিটুল দেয়াৰ ইজ এ লিটুল ৱাটাৰ ইন দ্য জাগ তেতিয়া ইয়াৰ অৰ্থ কি হ'ব অৰ্থাৎ জগটোত অলপ পানী আছে ডেয়াৰ ইজ লিটুল ৱাটাৰ ইণ্ডা জগ এইটো হ'ব জকটোত পানী প্ৰায় নায়েই গতিকে ডেয়াৰ ইজ এ লিটুল ৱাটাৰ ইণ্ডা জগ এইটো ইয়াৰ অৰ্থ হ'ব জগটোত অলপ পানী আছে ইয়াৰ পিছত আহিলে ডাল ইটোলৰ ব্যৱহাৰ আৰু ডাল ইটোলটো আমি ক'ত ব্যৱহাৰ কৰিব পাৰোঁ আনকাউণ্টেবল নাউনৰ আগত থকা গোটেই পৰিমাণক বুজাবৰ কাৰণে ডাল ইটোল ব্যৱহাৰ কৰা হয় যদি গোটেই পৰিমাণটোক বুজায় তেতিয়া আমি তাৰ আগত ডাল ইটোল ব্যৱহাৰ কৰিব লাগিব আনকাউণ্টেবল নাউনৰ আগত গোটেই পৰিমাণটোক বুজাবলৈ ডাল ইটোল ব্যৱহাৰ কৰা হয় যেনে দ্য লিটুল ৱাটাৰ ইন দ্য জাগ ইজ পিয়'ৰ অৰ্থাৎ দা লিটুল ৱাটাৰ ইন দ্য জাগ ইজ পিয়'ৰ এই বাক্যটোৰ অৰ্থ হ'ল জগটোত থকা গোটেই পানীখিনি বিশুদ্ধ অৰ্থাৎ জগটোত যিমানখিনি পানী আছিলে গোটেই পানীখিনিকে বুজাইছে গোটেই গোটেই পানীখিনি বিশুদ্ধ গতিকে জগটোত যিমান পানী আছিলে গোটেই পৰিমাণটোক বুজাইছে গতিকে আনকাউণ্টেবল নাউনৰ ক্ষেত্ৰত গোটেই পৰিমাণটোক বুজাবলৈ তাৰ আগত আমি কি ব্যৱহাৰ কৰিব লাগে ডাল ইটোল গতিকে ডাল ইটুল ৱাটাৰ ইন দ্য জাগ ইজ পিয়'ৰ গতিকে এই বাক্যটোৰ অৰ্থ হ'ব জগটোত থকা গোটেই পানীখিনি বিশুদ্ধ গতিকে আমি দুটামান কৰি চাওঁ আই গেভ ডেছ মানি আই হেড টু দ্য বেগাৰ গতিকে এই বাক্যটোত আমি মানিৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে মানিটোৰ আগত আমি ডিটাৰমিনাৰটো ব্যৱহাৰ কৰিব লাগে গতিকে আমি জানিব লাগিব যে মানিটো কাউণ্টেবল নে আনকাউণ্টেবল যদি কাউণ্টেবল হয় তেতিয়া আমি ফিউৰ ভাগকেইটা ব্যৱহাৰ কৰিব পাৰিম ফিউ এ ফিউ ডা ফিউ এ ভাগকেইটাৰ ভিতৰত ব্যৱহাৰ কৰিব পাৰিম আৰু যদি আনকাউণ্টেবল হয় তেতিয়া আমি লিটুলৰ ভাগকেইটাৰ ভিতৰত ব্যৱহাৰ কৰিব পাৰিম গতিকে ইয়াতে আমি মনত ৰাখিবলগীয়া কথাটো হ'ল যে মানিক আমি আনকাউণ্টেবুল নাউনত ধৰিব লাগে মানি থাকিলে আমি সেইটো আনকাউণ্টেবল নাউনত ধৰিব লাগিব কিন্তু যদি ৰুপি থাকে বা ৰুপিচ থাকে তেতিয়া সেইটো আমি কাউণ্টেবল নাউনত ধৰিব লাগিব গতিকে মানি থাকিলে আনকাউণ্টেবুল হ'ব আৰু যদি ৰুপি বা ৰুপিচ থাকে তেতিয়া সেইটো কাউণ্টেবল হ'ব গতিকে মানিৰ লগত আমি কোনটো ভাগ ব্যৱহাৰ কৰিম মানিটো যিহেতু আনকাউণ্টেবল গতিকে তাৰ লগত আমি লিটুলৰ ভাগকেইটা ব্যৱহাৰ কৰিব লাগিব আৰু যদি ৰুপি থাকে বা ৰুপিচ থাকে তেতিয়া সেইটো যিহেতু কাউণ্টেবল গতিকে তাৰ লগত আমি ফিউৰ ভাগকেইটা ব্যৱহাৰ কৰিব লাগিব গতিকে আমি গম পালোঁ যে মানিটো হ'ল আনকাউণ্টেবল নাউনত ধৰা হয় গতিকেতো লিটুলৰ ভাগকেইটা ব্যৱহাৰ কৰিব লাগিব গতিকে লিটুল এ লিটুল দা লিটুল এতিয়া কথা হ'ল লিটুল হ'বনে এ লিটুল হ'বনে দা লিটুল হ'ব গতিকে আই গেভ দেছ মানি আই হেড টু দ্য বেগাৰ অৰ্থাৎ মানি আই হেড অৰ্থাৎ মোৰ যিমান টকা আছিলে গোটেই পৰিমাণটো বুজাইছে গোটেই টকাখিনিক বুজাইছে মানি আই হেড গতিকে মানিৰ আগত ব্যৱহাৰ কৰিব লাগে গতিকে মানিৰ পিছত কি আছে আই হেড অৰ্থাৎ মোৰ যিমান টকা আছিলে গোটেইখিনি বুজাইছে থকা গোটেইখিনিক বুজাইছে গতিকে এইটো আমি দা লিটুল ব্যৱহাৰ কৰিব লাগিব আই গিভ দ্য লিটুল মানি আই হেড টু দ্যা বেগাৰ অৰ্থাৎ মোৰ যিমান টকা আছিলে মই গোটেইখিনি খোজনীয়াজনক দি দিছিলোঁ ইয়াৰ পিছত আছে আই গেভ ডেছ ৰুপিচ আই হেড টু দ্যা বেগাৰ গতিকে ৰুপিচ থাকিলে আমি ফিউৰ বাহকেইটা ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হ'ব দ্য ফিউ আই গেভ দ্যা ফিউ ৰুপিচ আই হেড টু দ্যা বেগাৰ ইয়াৰ পিছত আছে এ বিজি পাৰ্চন হেজ দেছ টাইম টু ৱাষ্ট গতিকে ইয়াত আমি জানিব লাগিব যে টাইমটো কাউণ্টেবল নে আনকাউণ্টেবল ইয়াতে মনত ৰাখিব লাগিব যদি টাইম বুলি থাকে কেৱল টাইমটো থাকে তেতিয়া আমি সেই টাইমটো আনকাউণ্টেবল নাউনত ধৰিব লাগিব টাইম বুলি থাকিলে সেই টাইমটো কি হ'ব আনকাউণ্টেবল নাউনত ধৰিব লাগিব কিন্তু যদি ডে' মিনুট আৱাৰ ছেকেণ্ড ইয়েৰ মন্থ উইক এইবিলাক থাকে তেতিয়া এইবিলাক আমি কাউণ্টেবল নাউনত ধৰিব লাগিব গতিকে এই বাক্যটোত এই বিজি পাৰ্চন হেছ ডেছ টাইম টু ৱাষ্ট যিহেতু টাইম টু আনকাউণ্টেবুল গতিকে টাইমৰ লগত আমি লিটুলৰ ভাগকেইটা ব্যৱহাৰ কৰিব লাগিব এতিয়া কথা হ'ল লিটুলৰ লিটুল এ লিটুল আৰু দা লিটুল এই তিনিটাৰ ভিতৰত কোনটো বহিব কোনটো ব্যৱহাৰ হ'ব গতিকে ইয়াত লিটুল ব্যৱহাৰ কৰিব লাগিব এই বিজি পাৰ্চন হেছ লিটুল টাইম টু ৱাষ্ট আৰু এই বাক্যটোত লিটুল কি কাৰণে ব্যৱহাৰ হ'ল আৰু লিটুল কেতিয়া ব্যৱহাৰ হয় যেতিয়া আনকাউণ্টেবল নাউনৰ প্ৰায় নথকা অৰ্থ বুজায় তেতিয়া আমি লিটুল ব্যৱহাৰ কৰিব লাগে গতিকে আনকাউণ্টেবল নাউনৰ ক্ষেত্ৰত প্ৰায় নথকা বুজাবলৈ লিটুল ব্যৱহাৰ কৰিব লাগে গতিকে এই বিজি পাৰ্চন এই বিজি পাৰ্চন মানে হ'ল এজন ব্যস্ত লোক ৱাষ্ট মানে হ'ল নষ্ট কৰা বা অপব্যয় কৰা অৰ্থাৎ এজন কৰ্মী লোকৰ হাতত সময় প্ৰায় নাথাকে সময় নষ্ট কৰিবৰ কাৰণে বা সময় অপব্যয় কৰিবৰ কাৰণে সময় তেওঁৰ হাতত প্ৰায় নাথাকে গতিকে এইটো প্ৰায় নথকা বুজাইছে গতিকে প্ৰায় নথকা বুজাব গতিকে এজন ব্যস্ত লোকৰ হাতত সময় খৰচ কৰিবৰ কাৰণে সময় এক্সট্ৰাকৈ খৰচ কৰিবৰ কাৰণে তেওঁৰ হাতত সময় প্ৰায় নাথাকে সময় খৰচ কৰিবৰ কাৰণে তেওঁৰ হাতত অপব্যয় বা সময় অপব্যয় কৰিবৰ কাৰণে তেওঁৰ হাতত সময় নাথাকে গতিকে এইটো হ'ল প্ৰায় নথকা বুজাইছে গতিকে এইটো ক্ষেত্ৰত আমি লিটুল ব্যৱহাৰ কৰিব লাগিব এই বিজি পাৰ্চন হেজ লিটুল টাইম টু ৱাষ্ট ইয়াৰ পিছত আছে আৱাৰ হেডমাষ্টাৰ ইজ এ মেন অফ ডেছ ৱৰ্ডছ গতিকে ফিউ এ ফিউ দা ফিউ গতিকে ইয়াৰ ভিতৰত কোনটো ব্যৱহাৰ হ'ব আৱাৰ হেডমাষ্টাৰ ইজ এ মেন অফ ফিউ ৱৰ্ডছ হ'ব আৱাৰ হেডমাষ্টাৰ ইজ এ মেন অফ ফিউ ৱৰ্ডছ অৰ্থাৎ এ মেন অফ ফিউ ৱৰ্ডছ মানে হ'ল কম শব্দৰ মানুহ অৰ্থাৎ কম শব্দৰ মানুহ মানে কি খুব কম কথা কোৱা লোক খুব প্ৰায় কথা নোকোৱা লোক খুব কম কথা কোৱা লোক গতিকে এইটো হ'ল ফিউ ব্যৱহাৰ কৰিব লাগিব আৱাৰ হেডমাষ্টাৰ ইজ এ মেন অফ ফিউ ৱৰ্ডছ অৰ্থাৎ আমাৰ যিজন হেডমাষ্টাৰ আছে সেই হেডমাষ্টাৰজন এনে এজন লোক যিজনে খুব কম কথা কয় অৰ্থাৎ খুব কম কথা কোৱা লোক গতিকে এ মেন অৱ ফিউ ৱৰ্ডছ গতিকে ইয়াত আমি ফিউ ব্যৱহাৰ কৰিব লাগিব আৱাৰ হেডমাষ্টাৰ ইজ এ মেন অফ ফিউ ৱৰ্ডচ যদি বাক্যটোত অনলি বা যদি বাক্যটোত জাষ্ট থাকে তেতিয়া আমি এ ফিউ বা এ লিটুল ব্যৱহাৰ কৰিব লাগে আৰু এ ফিউ ব্যৱহাৰ কৰিমনে এ লিটুল ব্যৱহাৰ কৰিম কেনেধৰণে গম পাম যদি কাউণ্টেবল হয় তেতিয়া তাৰ আগত আমি এ ফিউ ব্যৱহাৰ কৰিম যদি আনকাউণ্টেবল হয় তেতিয়া তাৰ আগত আমি এ লিটুল ব্যৱহাৰ কৰিম গতিকে অনলি ডেছ মেম্বাৰ্ছ ৱেৰ প্ৰেজেণ্ট ইন দ্য মিটিং গতিকে এই বাক্যটোত অনলি আছে গতিকে অনলি থাকিলে হয় এ ফিউ ব্যৱহাৰ হ'ব বা এ লিটুল ব্যৱহাৰ হ'ব গতিকে ইয়াত এ ফিউ ব্যৱহাৰ হ'বনে এ লিটুল ব্যৱহাৰ হ'ব গতিকে তাৰ কাৰণে আমি চাব লাগিব কাৰ আগত ব্যৱহাৰ কৰিব লাগে মেম্বাৰচ গতিকে মেম্বাৰ মানে হ'ল সদস্য গতিকে সদস্য আমি গণনা কৰিব পাৰোঁ নোৱাৰোঁ পাৰোঁ সদস্যবিলাকক আমি গণনা কৰিব পাৰোঁ এজন দুজনকৈ সদস্যবিলাকক গণনা কৰিব পাৰোঁ গতিকে এইটো কাউণ্টেবল নাউন গতিকে কাউণ্টেবল হ'লে আমি এ ফিউ ব্যৱহাৰ কৰিব লাগিব গতিকে এইটো হ'ব অনলি এ ফিউ মেম্বাৰ্চ উইৰ প্ৰেজেণ্ট ইন দ্য মিটিং ইয়াৰ পিছত আছে উই হেভ অনলি ডেছ মিনোটছ টু স্পেয়াৰ গতিকে এই বাক্যটোত অনলি আছে গতিকে অনলি থকাৰ কাৰণে এ লিটল বা এ ফিউ ব্যৱহাৰ হ'ব গতিকে মিনুটটো আমি কাউণ্টেবুলত ধৰা হয় মিনুটটো আমি কাউণ্টেবুলত ধৰিব লাগে গতিকে এইটো কাউণ্টেবল ডাউন গতিকে ইয়াৰ আগত এ ফিউ ব্যৱহাৰ হ'ব গতিকে উই হেভ অনলি এ ফিউ মিনুটছ টু স্পিয়াৰ ইয়াৰ পিছত আছে দেয়াৰ আৰ জাষ্ট ডেছ মেংগ'ছ লেফ্ট গতিকে ইয়াত জাষ্ট আছে গতিকে জাষ্ট থকাৰ কাৰণে এ লিটল বা এ ফিউ ব্যৱহাৰ হ'ব গতিকে এ লিটুল ব্যৱহাৰ হ'বনে এ ফিউ ব্যৱহাৰ হ'ব গতিকে মেংগ' গতিকে মেংগ'ৰ আগত ব্যৱহাৰ কৰিব লৈছে গতিকে মেংগ'টো আমি হিচাপ কৰিব পাৰোঁ গণনা কৰিব পাৰোঁ গতিকে এইটো কাউণ্টেবল ডাউন গতিকে ইয়াৰ আগত এ ফিউ ব্যৱহাৰ হ'ব গতিকে দেয়াৰ আৰ জাষ্ট এ ফিউ মেংগ'ছ লেফ্ট ইয়াৰ পিছত আছে চি বট ডেছ বুকছ চি নিডেড চি বট অৰ্থাৎ তাই কিনিছিল বুকছ চি নিডেড অৰ্থাৎ তাইৰ প্ৰয়োজন হোৱা কিতাপখিনি কিনিছিল অৰ্থাৎ প্ৰয়োজন হোৱা গোটেই কিতাপখিনিক বুজাইছে গতিকে কাউণ্টেবুল নাউনৰ ক্ষেত্ৰত গোটেইখিনিক বুজাবৰ কাৰণে দা ফিউ ব্যৱহাৰ কৰা হয় গতিকে ইয়াত দা ফিউ ব্যৱহাৰ হ'ব চি বট দ্য ফিউ বুকছ চি নিডেড ইয়াৰ পিছত আছে আই কেন ডিপেণ্ড অন ডেছ ফ্ৰেণ্ডছ আই হেভ গতিকে ফ্ৰেণ্ডছ আই হেভ গতিকে ফ্ৰেণ্ডছ আই হেভ মানে হ'ল থকা মোৰ থকা গোটেই বন্ধুখিনিক বুজাইছে গতিকে আই কেন ডিপেণ্ড অন দ্যা ফিউ ফ্ৰেণ্ডছ আই হেভ গতিকে দা ফিউ হ'ব আই কেন ডিপেণ্ড অন দা ফিউ ফ্ৰেণ্ডছ আই হেভ অৰ্থাৎ মোৰ যিমানখিনি বন্ধু আছে গোটেইখিনি বন্ধুৰ ওপৰত মই নিৰ্ভৰ কৰিব পাৰোঁ গতিকে মোৰ থকা গোটেই বন্ধুখিনিক বুজাইছে গতিকে এইটো আমি দা ফিউ ব্যৱহাৰ কৰিব লাগিব আই কেন ডিপেণ্ড অন দা ফিউ ফ্ৰেণ্ডছ আই হেভ আৰু ইয়াৰ উপৰিও আগতে মই ইচ আৰু এভৰীৰ ওপৰত ভিডিঅ' বনাইছিলোঁ ইচ আৰু এভৰি ব্যৱহাৰৰ ওপৰত অলৰেডি মই এটা ভিডিঅ' বনাইছিলোঁ আৰু যদি তোমালোকে ভিডিঅ'টো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোককৈ চাই ল'ব পাৰিবা ইয়াৰ উপৰিও আৰ্টিকুল এ এন ডিৰ ওপৰতো মই এ এন ডিৰ ব্যৱহাৰৰ ওপৰত মই আৰ্টিকুল এ এন ডি ব্যৱহাৰৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ আৰু যদি তোমালোকে ভিডিঅ'টো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোকে চাই ল'ব পাৰিব গতিকে এই ভিডিঅ'টোত আমি আলোচনা নকৰোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কমেণ্ট আৰু যিমান পাৰা শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা